নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো বিটিসি নিৰ্বাচনৰ শেহতীয়া আপডেট আমাৰ হাতত আহি পৰিছে প্ৰথম ৰাউণ্ডৰ ইতিমধ্যে যি ভোট গণনা হৈ আছিল সেয়া সমাপ্ত হৈছে আৰু কোনে কত কিমান ভোট পাইছে কোনে কত অগ্ৰগতি লাভ কৰি আছে সেই সকলোবোৰ তথ্য এই মুহূৰ্তত আপোনালোকক দিবলৈ চেষ্টা কৰিছো আৰু কত কোনে অগ্ৰগতি লাভ কৰি আছে শেহতীয়া তথ্য আহি পৰিছে কুকৰাঝাৰৰ ভোট গণনা কেন্দ্ৰৰ প্ৰথম ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে আৰু তাত চাৰিটাকৈ সমষ্টি আছে সেই চাৰিটাকৈ সমষ্টিত প্ৰথমটো হৈছে বাউহংৰি সমষ্টি য'ত বিপিএফে 1658 ভোটত লিড লৈ আছে আৰু ইউপিপিএলে 1044 ভোটত লিড লৈ আছে আৰু তাতেই তাৰ পিছৰ সমষ্টিটো হৈছে দেৱৰগাঁও যোনটো হাগ্ৰামা মহিলাৰী সমষ্টি তাত হাগ্ৰামা মহিলাৰী এবাৰ পিছ পৰি আছে বিপিএফে 1859 ভোট লাভ কৰিছে আৰু ইউপিপিএলে 1907 ভোট লাভ কৰিছে আৰু ইউপিপিএলে দেৱৰগাঁৱত অগ্ৰগতি লাভ কৰিছে বনৰগাঁৱত বিপিএফে 1647 আৰু ইউপিপিএলে 2254 অগ্ৰগতি লাভ কৰি আছে আৰু চালেখাতি সমষ্টিত বিপিএফৰ 1867 আৰু ইউপিপিএলৰ 2231 ভোট দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান সময়ত লিড লৈ আছে বিশেষকৈ হাগ্ৰামা মহিলাৰীৰ সমষ্টিত ইউপিপিএলে ইউপিপিএল বৰ্তমান আগত আছে আৰু পিছ পৰি আছে বিপিএফ আৰু বিজেপিয়ে মাত্ৰ এই পৰ্যন্ত তিনিখন আচলতে আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰি আছে এয়া হৈছে শেহতীয়া আপডেট কোকৰাঝাৰৰ ভোট গণনা কেন্দ্ৰৰ প্ৰথম ৰাউণ্ডৰ যি ভোট গণনা প্ৰক্ৰিয়া হৈ আছিল পুৱাৰ ভাগৰে পৰা সেয়া সমাপ্ত হৈছে এতিয়াহে মূল যুঁজখন পুনৰ আৰম্ভ হ'ব দ্বিতীয় ৰাউণ্ডত আচলতে মূল বেলেট বাকচসমূহ খোলা হ'ব এয়া হৈছে পোষ্টেলৰ যিসমূহ ভোট গণনা আছিল সেয়া সম্পন্ন হৈছে আৰু শেহতীয়া আপডেট আহিছে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো চিৰাং জিলাৰ কাজলগাঁও সদৰৰ তিনি পৰিষদীয় সমষ্টিৰ ভোট গণনাৰ ফলাফল আহি পৰিছে প্ৰথম ৰাউণ্ডত ভোট গণনাৰ অন্তত চিৰাং জিলাৰ 15 নম্বৰ কাজলগাঁও সমষ্টিত বিপিএফে 3317 ভোট লাভ কৰিছে ইউপিপিএলে 3371 লাভ কৰিছে আৰু তাতো ইউপিপিএলে অগ্ৰগতি লাভ কৰিছে 13 নম্বৰ চিৰাং সমষ্টিত বিপিএফে 2888 আৰু ইউপিপিএলে 3140 ভোট লাভ কৰিছে আৰু ইয়াতো ইউপিপিএলে অগ্ৰগতি লাভ কৰিছে 14 নম্বৰ চিৰাং দুৱাৰ সমষ্টিত বিপিএফে 3946 আৰু ইউপিপিএলে 4321 ভোট লাভ কৰিছে অৰ্থাৎ ইয়াতো ইউপিপিএলে অগ্ৰগতি লাভ কৰি আছে আৰু সামগ্ৰিকভাৱে প্ৰথম ৰাউণ্ডত তিনিওটা সমষ্টিত ইউপিপিএল আগবাঢ়ি আছে আৰু এখন যুদ্ধ আৰম্ভ হৈছে ইউপিপিএল আৰু বিপিএফৰ মাজত আৰু এই মুহূৰ্তত জনাইছো 21 নম্বৰ শালবাৰীত প্ৰথম ৰাউণ্ডৰ ভোট গণনাৰ ফলাফল কি হৈছে ইউপিপিএলৰ বিনোদ মুছাহাৰীয়ে 2962 ভোট পাইছে বিপিএফৰ জয় মুছাহাৰীয়ে 1673 ভোট পাইছে গণ সুৰক্ষা পাৰ্টীৰ চক্ৰধৰ দাসে 453 আৰু কংগ্ৰেছৰ বিশ্বজিৎ বসুমতাৰীয়ে 35 পাইছে আৰু ইউপিপিএলে 21 নম্বৰ শালবাৰীটো বৰ্তমান সময়ত লিড লৈ থকা দেখিবলৈ পোৱা গৈছে শেহতীয়া আপডেট আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো ইতিমধ্যে প্ৰথম ৰাউণ্ডৰ ভোট গণনাসমূহ শেষ হৈছে 21 নম্বৰ শালবাৰীত ইউপিপিএল দলৰ প্ৰাৰ্থী বিনোদ মুছাহাৰীয়ে 1363 ভোটত অগ্ৰগতি লাভ কৰিছে বিপিএফৰ প্ৰাৰ্থী জয় মুছাহাৰীয়ে লাভ কৰিছে 1709 ভোট এই মুহূৰ্তত মই পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছো ডেস্কৰ পৰা আমাৰ মেনেজিং এডিটৰ দীপক কুমাৰ বৰ্মনৰ সৈতে কি ক'ব আমি যদি চাবলৈ যাওঁ এতিয়া প্ৰথম ৰাউণ্ড ইতিমধ্যে শেষ হৈছে আৰু আমি সেই আপডেটসমূহ জনাবলৈ চেষ্টা কৰিছো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে দেৱৰগাঁও সমষ্টি আৰু দেৱৰগাঁও সমষ্টিত বৰ্তমান সময়ত যি হাগ্ৰামা মহিলাৰ সমষ্টি তেওঁ পিছ পৰি আছে আৰু প্ৰতিটো সমষ্টিতে এতিয়া ইউপিপিএলৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে হয় অংকিতা এইবাৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ কেন্দ্ৰ কথা এটাই কথা গম পাইছোঁ যে আমি যে প্ৰথম পৰ্যায়ৰ যিটো যিধৰণে ভোট গ্ৰহণ হৈছে বা ভোট গণনা হৈছে তাৰ পৰা এটা কথা স্পষ্ট হৈছে যে এইবাৰ বিটিচি পৰিষদত ইউপিপিএলে অগ্ৰগতি লাভ কৰিব আৰু তিনিকোণীয়া এখন যুঁজ হ'ব আৰু এই তিনিকোণীয়া যুঁজত থাকিব বিপিএফ ইউপিপিএল আৰু বিজেপি কাৰণ ইতিমধ্যে আপুনি যদি লক্ষ্য কৰে মন কৰিব যে তিনি আপোনাৰ তিনিটা সমষ্টিতে আগবাঢ়ি আছে ইউপিপিএল প্ৰথম পৰ্যায়ৰ ভোটগণনাৰ অন্তত আপুনি অকণমান আগতে উল্লেখ কৰিছে যে
হাগ্রামা মহিলাৰ এবাৰ দুটা সমষ্টিত নিৰ্বাচন খেলিছে, সেইটো কচুগাঁও আৰু দেৱৰগাঁও। দেৱৰগাঁও যদি প্ৰথম পৰ্যায়ৰ ভোটত তেওঁ পিছ পৰি আছে, কিন্তু তেওঁ তাত জয়ী হোৱাৰ সম্ভাৱনা পূৰা মাত্ৰাই আছে, কাৰণ প্ৰথম পৰ্যায়ৰ ভোটৰ পৰা এতিয়াও স্পষ্ট হোৱা নাই যে হাগ্রামা সঁচাকৈ তাত পৰাজয় হ'ব নেকি। কাৰণ হাগ্রামাৰ নিজৰ যিটো সমষ্টি আৰু এই দুটা সমষ্টি যিকোনো প্ৰকাৰে তেওঁ ৰাখিবই, আৰু এই ৰখাৰ কাৰণে ইতিমধ্যে তেওঁ যৎপৰোনাস্তি চেষ্টা কৰি এই দুটা তেওঁ ভালকৈ তেওঁ খুব দৃঢ় খোপনি আছে। অংকিতা, এটা কথা যদি আপুনি কয়, কাৰণ আনহাতে পষ্টেল ভোট হৈছিল আৰু পষ্টেল ভোট গণনাটো কিন্তু হাগ্রামা মহিলাৰে পিছ পৰি আছিল, আৰু পষ্টেল ভোট যিসকলে দিয়ে সচেতন লোকসকলে কিন্তু হাগ্রামা মহিলাৰে এইবাৰ নস্তাত কৰিছে, এই হাগ্রামা মহিলাৰে এইবাৰ বিচৰা নাই। তেনেস্থলত পষ্টেল ভোটে যে সাংঘাতিক কিবা এটা তাত বৰঙণি যোগাব পাৰে সেই কথাটো নহয়, কিন্তু এটা ইংগিত বহন কৰে যে হাগ্রামাৰ স্থিতি থৰক বৰক হৈছে। কাৰণ ইউ পি পি এলে যিটো পৰিৱৰ্তনৰ শ্লোগান গায় প্ৰমোদ বড়োই যিধৰণে এটা বড়ো সমাজত এটা বিশ্বাসত লৈছে বা বিশ্বাস দিব পাৰিছে, তেনেস্থলত কিন্তু হাগ্রামা মহিলাৰে শেহতীয়া যিটো তেওঁৰ স্থিতি, কাৰণ বিটিয়াৰ চুক্তিৰ পিছত, কাৰণ বিটিয়াৰ চুক্তিখনত হাগ্রামাৰো স্বাক্ষৰ আছিল, গতিকে হাগ্রামাৰ স্বাক্ষৰ থকাৰ পিছত তেওঁ পৰৱৰ্তী সময়ত ধুতি বাগৰ মাৰি কৈছে যে তেওঁ বিটিয়াৰ চুক্তি মানি নলয়। গতিকে হাগ্রামাৰে যিটো মতলব, হাগ্রামাৰে যিটো কৌশল, সেই কৌশলটো কিন্তু বি পি এফৰ মানুহে গম পাইছে, আৰু গম পাইছে কাৰণে বি পি এফৰ কিছু মানুহ ইউ পি পি এললৈ আহিছে। গতিকে এতেকে ক'ব পাৰি যে যদিও আপোনাৰ পিছ পৰি আছে দেৱৰগাঁও সমষ্টিত হাগ্রামা, কিন্তু পৰৱৰ্তী পৰ্যায়ত এইটো লক্ষণ হ'ব আছে দুটা বা তিনিটা পৰ্যায়লৈকে যে যদি তেওঁ হাগ্রামা পিছ পৰি থাকে তেতিয়াহ'লে ক'ব পাৰিম যে হাগ্রামাত তাৰ বেয়া দিন। কিন্তু প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ পৰা আমি নিশ্চিতকৈ ক'ব নোৱাৰোঁ যে তাত হাগ্রামা মহিলাৰেই পৰাজয়ৰ সন্মুখীন হ'ব বা তেওঁ তাত দুৰ্ভোগ ভুগিব। এতিয়া কথাটো হ'ল, আপুনি অলপমান আগতে আকৌ এটা মই আপোনাক এটা আপডেট পষ্টেল ভোট এটাৰ কথা ক'ব খুজিছোঁ, কাৰণ পষ্টেল ভোট যিকেইটা হৈছে 26 নং দৰংগাজুলিত বিজেপিয়ে 3টা পাইছে আৰু বি পি এফে পাইছে 1টা, ইউ পি পি এলে পাইছে 18টা। গতিকে দৰংগাজুলিতো ইউ পি পি এলে পষ্টেল ভোটত অগ্ৰগতি লাভ কৰি আছে। আনহাতে 28 নং গয়বাৰী সমষ্টিত বিজেপিয়ে পষ্টেল ভোট লাভ কৰিছে 4টা, বি পি এফে 23টা, ইউ পি পি এলে 46টা। ইয়াৰ পৰা যদি লক্ষ্য কৰে আপুনি বি পি এফৰ তুলনাত 20টা, মোটামুটি 17টা ভোট বেছি পাইছে ইউ পি পি এলে। আনহাতে গণসুৰক্ষা পাৰ্টীয়ে মাত্ৰ পাইছে 4টা আৰু তাত 1টা ভোট বাতিল হৈছে। আনহাতে 30 নং গড়েশ্বৰত বি পি এফে পাইছে 1টা, বিজেপিয়ে পাইছে 4টা, ইউ পি পি এলে পাইছে 48টা আৰু নিৰ্দলীয় পাইছে 22টা। তাৰমানে আপুনি যদি লক্ষ্য কৰে গড়েশ্বৰ সমষ্টিত বি পি এফে 1টা আৰু বিজেপিয়ে 4টা পোৱাৰ বিপৰীতে সিংহভাগ ভোট পাইছে ইউ পি পি এলে। আনহাতে 27 নং নাগৰিজুল সমষ্টিত বিজেপিয়ে পাইছে 8টা আৰু নিৰ্দলীয় পাইছে 10টা আৰু ইউ পি পি এলে 1টা। শেষত 29 নং যিটো শুক্লাই চেৰফাং সমষ্টি আছে, শুক্লাই চেৰফাং সমষ্টিত বিজেপিয়ে পাইছে 7টা, বি পি এফ পাইছে 33টা আৰু ইউ পি পি এলে 25টা, জি এছ পি এ 5টা। গতিকে অকল শুক্লাই চেৰফাং সমষ্টিত বি পি এফে ইউ পি এফ এলতকৈ বেছি ভোট পাইছে, বাকী গোটেইকেইটা সমষ্টিত পষ্টেল ভোটতো কিন্তু বি পি এফ পিছ পৰি আছে। গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট হৈছে, এইবাৰ বি টি চি পৰিষদত হয় প্ৰমোদ বড়োই চৰকাৰ গঠন কৰিব, নহ'লে প্ৰমোদ বড়ো আৰু বিজেপিয়ে লগ লাগি চৰকাৰ গঠন কৰিব, এইটো পূৰ্বা অনুমান কৰিব পাৰি। অংকিতা, হয়, আৰু এটা কথা উল্লেখ কৰিব লাগিব, এতিয়া প্ৰথম পৰ্যায়ৰ প্ৰথম ৰাউণ্ডটোৱে শেষ হৈছে যিটো পষ্টেল ভোটগণনা আৰম্ভ হৈছিলে, আৰু এতিয়া আটাইতকৈ ডাঙৰ কথাটো হৈছে যে পষ্টেলত একেবাৰে বিজেপি শেষত থকা দেখিবলৈ পোৱা গ'ল। হয়তো পৰৱৰ্তী যি ৰাউণ্ড যেতিয়া আৰম্ভ হ'ব তেতিয়া হয়তো বিজেপি ওপৰলৈ যাব পাৰে, কাৰণ বিজেপিক লৈ আচলতে বিজেপিয়ে যি প্ৰচাৰ চলাইছিল সেই প্ৰচাৰক লৈ আচলতে মানুহে কি আচলতে তেওঁলোকৰ প্ৰতিক্ৰিয়া হ'ব, তেওঁলোকে বিজেপিৰ পৰিৱৰ্তন বিচাৰিব নে নিবিচাৰে সেয়া দ্বিতীয় ৰাউণ্ডতহে গম পোৱা যাব। কিন্তু প্ৰথম ৰাউণ্ডত বিজেপি আৰু বি পি এফৰ মাজত যিহেতু আমি ভাবিছিলো যুঁজখন হ'ব, কিন্তু যুঁজখন হ'ল ইউ পি পি এল আৰু বি পি এফৰ মাজত। আৰু এয়া শেহতীয়া আপডেটসমূহ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰি আছো। বিজেপি একেবাৰেই পিছ পৰি ৰৈছে, এবাৰ পষ্টেল যি ভোট গণনা হৈছিল প্ৰথম ৰাউণ্ড শেষ হৈছে, কিন্তু বি পি এফ আৰু ইউ পি পি এলে এবাৰ অগ্ৰগতি লাভ কৰিছে। বিশেষকৈ ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে প্ৰতিটো সমষ্টিত বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব। আৰু পষ্টেল ভোটৰ যি গণনা সেই গণনাসমূহ ইতিমধ্যে শেষ হৈছে, আমি বহুকেইটা সমষ্টিৰ আপডেট আপোনালোকক দিবলৈ চেষ্টা কৰিছো। শেহতীয়া আপডেট আহি পৰিছে দ্বিতীয় ৰাউণ্ডত হৰিসিঙা বি পি এফে 1383টা ভোট লাভ কৰিছে, ইউ পি পি এলে 1347টা ভোট লাভ কৰিছে,
বিজেপিয়ে 894টা ভোট লাভ কৰিবলৈ সক্ষম হৈছে হৰিসিং সমষ্টি আৰু ইউপিপিএলে বিপিএফতকৈ 127টা ভোটত অগ্ৰগতি লাভ কৰি আছে এয়া দ্বিতীয় ৰাউণ্ডৰ খবৰ আহিছে আমাৰ হাতলৈ হেহতিয়াকৈ আৰু ভৈৰৱকুণ্ডত বিপিএফে 985টা UPPLA 1483টা বিজেপিয়ে 2001টা আৰু এবাৰ ভৈৰৱকুণ্ডত বিজেপিৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে দ্বিতীয় ৰাউণ্ডত আৰু UPPLA গোবিন্দ বসুমতাৰী বিজেপিতকৈ 429টাত অগ্ৰগতি লাভ কৰিছে এয়া কেহতিয়া আপডেট আহি পৰিছে ভৈৰৱকুণ্ডত কেৱল বিজেপি এবাৰ অগ্ৰগতি লাভ কৰিছে ধনশ্ৰীত বিপিএফে 1774টা UPPLA 337টা আৰু বিজেপিয়ে 590টা ভোটত অগ্ৰগতি লাভ কৰিছে আৰু ইয়াতো ইউপিপিএলে অগ্ৰগতি লাভ কৰা দেখিবলৈ পোৱা গৈছে 59 চেৰফাঙত বিপিএফৰ 1409টা ইউপিপিএলৰ 709টা আৰু ইয়াত বিজেপিয়ে দিত লৈ আছে 59 চেৰফাঙত 2838টা ভোটৰ সৈতে আৰু বিজেপিয়ে বিপিএফতকৈ বিজেপিয়ে এবাৰ 2238টাত অগ্ৰগতি লাভ কৰিছে ৰৌতাত এই পৰ্যন্ত আহি পৰা নাই আপডেট আমি দিবলৈ চেষ্টা কৰিম আপোনালোকক পৰৱৰ্তী সময়ত পুনৰবাৰ দীপক কুমাৰ বৰ্মনৰ সৈতে সংযুক্ত হৈছো প্ৰথম ৰাউণ্ডত দেখিবলৈ পোৱা গল যে বিজেপি একেবাৰে শেষত অৰ্থাৎ তৃতীয়ত আছিলে আৰু ইউপিপিএল আৰু বিপিএফৰ মাজত এখন যুঁজ আৰম্ভ হল আৰু এতিয়া দ্বিতীয় ৰাউণ্ডৰ যি আমাৰ আপডেট আহিছে এইমাত্ৰ মই আপডেট যি দিলো সেই আপডেটত কিন্তু এবাৰ বিজেপি আগবঢ়া দেখিবলৈ পোৱা গৈছে হয়তো এতিয়াহে হয়তো বিজেপিৰ যি তেওঁলোকৰ অগ্ৰগতি সেই অগ্ৰগতি আৰম্ভ হ'ব কি ক'ব হয় হয় আমি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ অন্তত কথাখিনি স্পষ্টকৈ ক'ব পৰা নাছিলোঁ যদিও এতিয়া কিন্তু কথাবোৰ কিছু স্পষ্ট হ'বলৈ আৰম্ভ কৰিছে কাৰণ এই যুঁজখন যে এইবাৰ বিপিএফ বিজেপি আৰু ইউপিপিএলৰ মাজত হ'ব এয়া প্ৰায় নিশ্চিত হ'বলৈ আৰম্ভ কৰিছে কাৰণ প্ৰথম পৰ্যায়ত যদিও ইউপিপিএলে আগবাঢ়ি আছিল তাত বিজেপি প্ৰায় নিশ্চিহ্ন আছিল কিন্তু এতিয়া বিজেপি আকৌ আৰম্ভ কৰিছে তেওঁলোকে ভোট পাবলৈ আৰম্ভ কৰিছে ইতিমধ্যে তেওঁলোকৰ ভোটৰ সংখ্যা বাঢ়ি গৈছে বিভিন্ন সমষ্টিত কিন্তু মই এটা কথা এই মুহূৰ্তত ক'ব খোজোঁ ভৈৰৱকুণ্ড যিটো সমষ্টি আছে ভৈৰৱকুণ্ডৰ সমষ্টিত কিন্তু ইউপিপিএলৰ গোবিন্দ বসুমতাৰী বিশেষকৈ গোবিন্দ বসুমতাৰী এজন হাইপ'টেজ কেণ্ডিডেট আছিল কিয়নো এন ডি এফ বি প্ৰগতিশীলৰ যিজন মুৰব্বী গোবিন্দ বসুমতাৰী কিন্তু এইবাৰ ভৈৰৱকুণ্ডত অলপ বেলেগ ধৰণে তেওঁ প্ৰস্তুতি চলাইছিল বেলেগ ধৰণে তেওঁ অৱতীৰ্ণ হৈছিল গতিকে ভৈৰৱকুণ্ড সমষ্টিত বিপিএফে 985টা পাইছে ইউপিপিএলে পাইছে 1483টা আৰু বিজেপিয়ে পাইছে 2001টা কিন্তু গোবিন্দ বসুমতাৰী বিজেপিতকৈ অগ্ৰগতি লাভ কৰি আছে গতিকে এইটো ইয়াৰ পৰা এইটো কথা নিশ্চিত হৈছে যে ইতিমধ্যে ভৈৰৱকুণ্ডত কিন্তু গোবিন্দ বসুমতাৰীৰ স্থিতিটো সবল আৰু এন ডি এফ বি প্ৰগতিশীলৰ যিজন মূল ব্যক্তি গোবিন্দ বসুমতাৰী আৰু গোবিন্দ বসুমতাৰীয়ে ভৈৰৱকুণ্ডত এই ছিটখন নিশ্চিত হোৱাৰ পিছত কিন্তু ইউপিপিএলৰ কাৰণে আকৌ এটা আশাৰ বতৰ আহিব এতিয়া কথাটো হ'ল যিহেতুকে প্ৰথম পৰ্যায়ৰ গণনাত ইউপিপিএল বিপিএফ আছিল তৃতীয় পৰ্যায়ত তাত নতুনকৈ প্ৰৱেশ কৰিলে বিজেপিয়ে আনহাতে গড় সুৰক্ষা পাৰ্টীয়ে কিন্তু এডপ দুডপকৈ আগবাঢ়ি আছে যদিও ক'ৰবাত এটা ক'ৰবাত দুটা এই ধৰণে ভোটত আগবাঢ়ি থাকিব পৰা নাই যদিও তেওঁলোকে কিন্তু ভোট পাইছে বিভিন্ন সমষ্টিত জি এছ পিয়ে গণ সুৰক্ষা পাৰ্টীৰ লোকসকলে কিছু পৰিমাণে ভোট পাবলৈ সক্ষম হৈছে গতিকে গণ সুৰক্ষা পাৰ্টীয়ে কাৰ ভোট আনিছে গণ সুৰক্ষা পাৰ্টীয়ে হয়তো ভোট বেছি আনিছে বিজেপিৰ গতিকে বিজেপি য'ত গণ সুৰক্ষা পাৰ্টীৰ স্থিতি সবল তাত কিন্তু বিজেপি দুৰ্বল হৈ পৰা দেখা গৈছে গতিকে তাত বিজেপি য'ত দুৰ্বল তাত সবল হৈছে ইউপিপিএল ইয়াৰ পৰা এটা অংক কৰিব পাৰি যে বি টি চি পৰিষদীয় নিৰ্বাচনত ইউপিপিএল প্ৰথম দৌৰত আছে দ্বিতীয় দৌৰত আছে বিপিএফ বৰ্তমান দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণলৈকে প্ৰথম দৌৰত আছে ইউপিপিএল দ্বিতীয় দৌৰত আছে বিপিএফ আৰু তৃতীয় দৌৰত আছে বিজেপি গতিকে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ অন্তত যদিহে বিজেপিয়ে আমি যি দেখিছোঁ সেইধৰণে যদি আকৌ ভোট লাভ কৰিবলৈ সক্ষম হয় তেতিয়াহ'লে বিপিএফ আৰু বিজেপি সমানকৈ দৌৰিব কিন্তু ইউপিপিএল বৰ্তমানলৈকে এক নম্বৰ স্থানতে আছে আৰু অনাগত যিটো চতুৰ্থ বা পঞ্চম ৰাউণ্ডৰ ভোটগ্ৰহণ সমাপ্ত হ'ব তেতিয়া কিন্তু আমি স্পষ্টকৈ ক'ব পাৰিম স্পষ্ট ছবি এখন দাঙি ধৰিব পাৰিম যে আচলতে বি টি চিত এইবাৰ ইউপিপিএলে এককভাৱে চৰকাৰ গঠন কৰিব নে বিজেপিকো বিজেপিৰ সহায় ল'বলগীয়া হ'ব পাৰে এই কথাটো কিন্তু আৰু 3-4টা পৰ্যায়ৰ পিছতে আমি স্পষ্ট হ'ব পাৰিম অংকিতা
ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত এয়া আছিল মেনেজিং এডিটৰ দীপক কুমাৰ বৰ্মন আমি পৰৱৰ্তী সময়ত পুনৰ কথা পাতিবলৈ চেষ্টা কৰিম কিহতে আপডেট আমাৰ হাতত জি আছিল আমি আপোনালোকক দিছো দ্বিতীয় ৰাউণ্ডত এবাৰ বিজেপিৰ কিছু অগ্ৰগতি দেখিবলৈ পোৱা গৈছে কেতামান সমষ্টিত কিন্তু প্ৰথম পৰ্যায়ৰ প্ৰথম ৰাউণ্ড জি অনুষ্ঠিত হৈছিল পোষ্টেল ভোট গণনাৰ তাত কিন্তু বিজেপি একেবাৰে পিছ পৰি আছিল কিন্তু দ্বিতীয় ৰাউণ্ডত এটা বিজেপিৰ কিছু কিছু অগ্ৰগতি দেখিবলৈ পোৱা গৈছে পৰৱৰ্তী সময়ত পুনৰ আপোনালোকক আপডেট দিম কোন সমষ্টিত কোন আগবাঢ়ি আছে।